তেজপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নৈশ ভ্ৰমণ কলিয়াভোমৰা দলঙত পদব্ৰজে নৈশ ভ্ৰমণ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰীৰ সমানে সমানে খোজ কাঢ়িলে তেজপুৰৰ সাংসদ পল্লব লোচন দাস বিধায়ক পৃথ্বীৰাজ ৰাভা আয়ুক্ত সহ বিভিন্ন বিভাগৰ বিষয়ববীয়াই নৈশ ভ্ৰমণৰ মাজতে বিভিন্ন কামৰ খতিয়ান ললে মুখ্যমন্ত্ৰী গৰাকীয়ে তেজপুৰত শনিবাৰে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই তেজপুৰ বাটামাৰীস্থিত কনভেনচন চেণ্টাৰত নিশা কটাই পুৱাই ডিব্ৰুগড়লৈ যোৱাৰ কথা তাৰ মাজতে নিশা খোজকাঢ়ি কলিয়াভোমৰা দলং চাবলৈ ওলাল মুখ্যমন্ত্ৰী গৰাকী দেওবাৰে পুৱাও সপ্ৰতীভ ৰূপত দেখা গ'ল মুখ্যমন্ত্ৰী গৰাকী গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি কেবাজনীও দিয়া উজৰ আপত্তি ধেমালিও কৰিলে মুখ্যমন্ত্ৰীক চাবলৈ অহা কেবাগৰাকী মহিলাৰ সৈতে আজি ছাৰে আমাক লগ কৰিছে আৰু কৈছে নেক্সট টাইম আহিলে আমাৰ ঘৰত চাহ খাবলৈ আহিব বুলি কথাটো শুনি মানে ভাল লাগিছে ছাৰ আহিবলৈ নেক্সট টাইম খুৱাব বুলি আমাক এটা আশা দি কৈছে মানে ছাৰ আহিব বুলি কৈছে নেক্সট টাইম আমাৰ চবৰ ঘৰতে খুৱাব বুলি কৈছে নেক্সট টাইম যেতিয়া আহিব চবৰ ঘৰে ঘৰে খুৱাব বুলি ছাৰে কৈছে আৰু ছাৰে কৈছে মানে কেইজন ল'ৰা ছোৱালী সুধিছে পিছত মই কৈছো মোৰ এজনেই পিছত কৈছে দুজনতকে মানে বেছি সন্তান জন্ম দিব মানা কৰিছে আজি লগ পাই আমাক ভালে লাগিছে ছাৰে ভালে পাইছে কৈছে আৰু বাচ্চা নালাগে বুলি পঢ়া শুনা ভাল হ'ব দুটা থাকিলে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট তেজপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নৈশ ভ্ৰমণ কলিয়াভোমৰা দলঙত পদব্ৰজে নৈশ ভ্ৰমণ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰীৰ সমানে সমানে খোজ কাঢ়িলে তেজপুৰৰ সাংসদ পল্লব লোচন দাস বিধায়ক পৃথ্বীৰাজ ৰাভা আয়ুক্ত সহ বিভিন্ন বিভাগৰ বিষয়ববীয়াই নৈশ ভ্ৰমণৰ মাজতে বিভিন্ন কামৰ খতিয়ান ললে মুখ্যমন্ত্ৰী গৰাকীয়ে তেজপুৰত শনিবাৰে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই তেজপুৰ বাটামাৰীস্থিত কনভেনচন চেণ্টাৰত নিশা কটাই পুৱাই ডিব্ৰুগড়লৈ যোৱাৰ কথা তাৰ মাজতে নিশা খোজকাঢ়ি কলিয়াভোমৰা দলং চাবলৈ ওলাল মুখ্যমন্ত্ৰী গৰাকী দেওবাৰে পুৱাও সপ্ৰতীভ ৰূপত দেখা গ'ল মুখ্যমন্ত্ৰী গৰাকী গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি কেবাজনীও দিয়া উজৰ আপত্তি ধেমালিও কৰিলে মুখ্যমন্ত্ৰীক চাবলৈ অহা কেইবাগৰাকীও মহিলাৰ সৈতে আজি ছাৰে আমাক লগ কৰিছে আৰু কৈছে নেক্সট টাইম আহিলে আমাৰ ঘৰত চাহ খাবলৈ আহিব বুলি কথাটো শুনি মানে ভাল লাগিছে ছাৰ আহিবলৈ নেক্সট টাইম খুৱাব বুলি আমাক এটা আশা দি কৈছে মানে ছাৰ আহিব বুলি কৈছে নেক্সট টাইম আমাৰ চবৰ ঘৰতে খুৱাব বুলি কৈছে নেক্সট টাইম যেতিয়া আহিব চবৰ ঘৰে ঘৰে খুৱাব বুলি ছাৰে কৈছে আৰু ছাৰে কৈছে মানে কেইজন ল'ৰা ছোৱালী সুধিছে পিছত মই কৈছো মোৰ এজনেই পিছত কৈছে দুজনতকে মানে বেছি সন্তান জন্ম দিব মানা কৰিছে আজি লগ পাই আমাক ভালে লাগিছে ছাৰে ভালে পাইছে কৈছে আৰু বাচ্চা নালাগে বুলি পঢ়া শুনা ভাল হ'ব দুটা থাকিলে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট